Welcome back to my YouTube channel. So, today is Navami puja. Today we are here. So, Guwahati city, our government has said that this is the only puja that is done. So, today we are going to try for this sabole. And we will see how the video goes. Friends, Bortoman is Vishnu Puja puja on sabole. So, Nepal Buddha Temple is the most famous temple. This temple is here to be made. Pendal is very beautiful. কিন্তু ইয়ালৈ আহিব লাগিলে আপোনালোকে গাড়ী বা বাইক ভিতৰলৈ লৈ আহিব নোৱাৰে কাৰণ পাৰ্কিঙৰ কোনো সুবিধা নাই মেইন ৰাস্তাতে থৈ ভিতৰলৈকে খোজকাঢ়ি আহিব লাগিব চাওক কি সুন্দৰ আমি ভিতৰলৈকে গৈ দেখুৱাই আছোঁ আপোনালোকক প্ৰত্যেক বছৰে এই পূজাখন অলপ ব্যতিক্ৰমী ধৰণে পতা হয় চ' সেইকাৰণে মিছ নকৰোঁ প্ৰায় প্ৰত্যেক বছৰে এখন পূজা চাওঁ আমি চ' চাওক ভিতৰৰ মূৰ্তিসমূহ কি সুন্দৰ গোটেই পেণ্ডেলটো মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ ভিতৰত গৈ পেলাই বিষ্ণুপুৰৰ পৰা ওলাই আহি আমি পালোহি চানমাৰি খেলপথাৰখন ইঞ্জিনিয়াৰিং খেলপথাৰ য'ত হৈ আছে ভাৰত মাতা পূজন তাতে বহুখিনি প্ৰগ্ৰেম চলি আছে আৰু ৰাতিলৈকে হ'ব যিহেতু আমি দিনতে আহিলোঁ দিনত এনেকুৱা একো প্ৰগ্ৰেম চলা নাই চ' ইয়াতো অসংখ্য মানুহ ভিৰ হ'ব অলপ পিছতে চ' বৰ্তমান আহি পালোঁ শিলপুখুৰী আৰু শিলপুখুৰীৰ পৰা এয়া হ'ল অন্য এক মণ্ডপ এতিয়া বৰ্তমান আছোঁ শিলপুখুৰীত শিলপুখুৰীৰ আমাৰ সুন্দৰ মণ্ডপত লাইটিং ডেকৰেশ্যনটো খুব সুন্দৰ কৰিছে চ' আমি ভিতৰলৈকে গৈ আছোঁ ভিতৰত আৰু সুন্দৰ কৰিছে দেখিবলৈ পাইছে আপোনালোকে মহাভাৰতৰ আৰ্হিত সন্মুখৰ পঞ্চায়তটোক গোটেই সজাই তুলিছে বলকচোন ভিতৰলৈকে গৈ চাওঁ ফ্ৰেণ্ডছ এয়া হ'ল মণ্ডপটোৰ ভিতৰৰ দৃশ্য চাওক কি সুন্দৰ কিমান মনোমোহা আৰু খুবেই দীঘল হয় ৰাস্তাৰ পৰা দেখিছে কি সুন্দৰ বৰ্তমান আমি আহিছোঁ অন্য এক পূজালৈ যিখন শিলপুখুৰীতে অৱস্থিত চাওক কি সুন্দৰকৈ সজাইছে এইখনো চ' ফ্ৰেণ্ডছ আহি পালোহি উলুবাৰীৰ ডি জি পি অফিচৰ যিটো ৰাস্তা তাৰে কাষত যিটো পূজা হৈ আছে তালৈকে চাওক কি সুন্দৰ ডেক'ৰেশ্যন মুঠতে প্ৰত্যেকখন পূজাই অলপ ইউনিক কৰিব চেষ্টা কৰিছে এইবাৰ চাওক মই ভিতৰলৈ দেখুৱাইছোঁ আপোনালোকক কি সুন্দৰ পৰিৱেশ নৱমী পূজা শেষ কৰি ঘৰ পালোহি বহুত ট্ৰেফিক সকলোফালে ট্ৰেফিক বাইক চলোৱা মানে খুবেই মানে অশান্তিকৰ হৈ গৈছিল কিন্তু আহি পালোঁ ঘৰ আৰু আপোনালোক চেষ্টা কৰিলোঁ দেখাবলৈ যিখিনি ব্যতিক্ৰমী পূজা এইবাৰ গুৱাহাটীত পাতিছে সেইবোৰ কিছুমান ৰৈ গ'ল কাৰণ ট্ৰেফিক নাইবা ডিষ্টেঞ্চৰ কাৰণে সেইবোৰ কভাৰ কৰা নহ'ল কিন্তু যেইখন কভাৰ কৰিছোঁ গোটেইখনে চাবলগীয়া আৰু খুব সুন্দৰ পূজা মণ্ডপ চ' আপোনালোকৰ ভিডিঅ'খিনি চাই কেনেকুৱা লাগিল আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব যদি ভাল লাগিল লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰি মোক চাপৰ্ট কৰিব আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ